বিশ্বৰ পৰা যক্ষ্মা ৰোগ নিৰ্মূলৰ উদ্দেশ্যে 18 মাৰ্চত গোলাঘাটৰ ডিয়াৰ কলেজ খেলপথাৰত এখন প্ৰীতিমূলক ক্ৰিকেট খেল অনুষ্ঠিত হয়। গোলাঘাট জিলা সাংবাদিক সংস্থা বনাম জিলা যক্ষ্মা ৰোগ নিয়ন্ত্ৰণ বিভাগ আৰু যক্ষ্মাৰ পৰা আৰোগ্য লাভ কৰা লোকৰ মাজত অনুষ্ঠিত হোৱা খেলখনত সাংবাদিক সংস্থাই 140 ৰাণ কৰাৰ বিপৰীতে প্ৰতিপক্ষ দলে 135 ৰাণ কৰে আৰু সাংবাদিকৰ দলটো 6 ৰাণত বিজয়ী হয়। মেন অৱ দ্য মেচ খিতাপ লাভ কৰে সাংবাদিক সংস্থাৰ দীপক হাজৰিকাই। নমস্কাৰ দৰ্শকসকলক, এইবাৰ দেখুৱাব খুজিছোঁ নিৰ্বাচনৰ মাজতেই, ভোটৰ অংক চলি থকাৰ মাজতেই দেখুৱাব খুজিছোঁ এটা খেলৰ বাতৰি। যোৱা 18 মাৰ্চত গোলাঘাটৰ দেৱৰাজ ৰয় কলেজৰ ফিল্ডত এখন প্ৰীতিমূলক ক্ৰিকেট খেলৰ অনুষ্ঠিত হয়। গোলাঘাট জিলা যক্ষ্মা বিভাগৰ কৰ্মচাৰী আৰু যক্ষ্মাৰ পৰা আৰোগ্য লাভ কৰা ৰোগীৰ মাজত গঠিত এটা টীম আৰু তাৰ বিপৰীতে গোলাঘাট জিলা সাংবাদিক সন্থাৰ মাজত অনুষ্ঠিত হৈছিল এই খেলখন। এই ক্ৰিকেট খেলত দেৱৰাজ ৰয় খেলপথাৰত অনুষ্ঠিত হোৱাত সাংবাদিক সন্থাৰ আৰু জিলা স্বাস্থ্য বিভাগৰ মাজত অনুষ্ঠিত পিতৃ খেলত সাংবাদিক সন্থাৰ 6 ৰাণত জয়ী হয়। পুনতে বেটিং কৰে সাংবাদিক সন্থাৰ দীপক হাজৰিকাৰ 52 ৰাণ আৰু ইউনিছ আলী 29 ৰাণৰ সহায়ত 141 ৰাণ সংগ্ৰহ কৰিবলৈ সক্ষম হয়। আনহাতে ইয়াৰ প্ৰত্যুত্তৰত স্বাস্থ্য বিভাগে দলটোৰ ট্ৰুফিল জাকাৰিয়াৰ 39 ৰাণ আৰু মুস্তাফা কামানৰ 35 ৰাণৰ সহায়ত 135 ৰাণহে কৰিবলৈ তেওঁলোকে সক্ষম হয়। উল্লেখযোগ্য যে 2025 চনৰ ভিতৰত বিশ্বৰ পৰা যক্ষ্মা ৰোগ নিৰ্মূলৰ উদ্দেশ্যে এনেধৰণৰ প্ৰীতি খেল অনুষ্ঠিত কৰা হৈছে আৰু এই খেলখনো তাৰ এটা অংশ। আৰু গোলাঘাট জিলাৰ যক্ষ্মা বিভাগৰ সমল ব্যক্তি ডাক্তৰ সুনীতা একাৰ নেতৃত্বত এই দলটো গঠন হৈছিল আৰু খেলখন অনুষ্ঠিত হৈছিল। জিলা সাংবাদিক সন্থাৰ দলটোক প্ৰতিনিধিত্ব কৰিছিল, নেতৃত্ব দিছিল সাংবাদিক বিকাশ শৰ্মাই। কেমেৰাত পুতুকনৰ সৈতে মই প্ৰকাশ শৰ্মা, গোলাঘাটৰ পৰা প্ৰকাশ শৰ্মাৰ ৰিপৰ্ট, দৈনিক টাইম্ছ।